নমস্কাৰ ওয়েলকাম টু ভিলেজাৰ্স লাইফ মই আজি আপোনালোকক বেয়া হৈ যোৱা এলইডি বাল্ব কেনেকৈ ভাল কৰে এই বিষয়ে মই জনাবলৈ আহিছো আমি এলইডি বাল্ব ভাল কৰিবলৈ হলে আমাক সোল্ডাৰিং লাগে সোল্ডাৰিং আমি কৰিব লাগে কিন্তু আজি কেনেকৈ সোল্ডাৰিং নকৰাকৈ মই এলইডি বাল্ব ভাল কৰিব আৰু তাকে দেখাবলৈ লৈছো ইয়াৰ এটা সিম্পল ভিডিও হ'ব আপোনালোকে এই ভিডিওটো চাই যাওক দৰাচলতে কোম্পানীয়ে এলইডি বাল্বৰ ওয়াৰেন্টি এবছৰ দিয়ে ইয়াতে ওয়াৰেন্টি লিখা আছে 19 চনলৈকে আছিল কিন্তু এই বাল্বটো বেয়া হৈ গৈছে এই বাল্বটো যোৱা মাহত বেয়া হৈছিল আৰু তাতে আৰু এটা বাল্ব আছিল এটো বাল্বটো আছে এটো বাল্ব ঠিকে আছে এটো আপোনালোকে দেখিছে কিন্তু এই বাল্বটো বেয়া হৈছে এটো দেখিবলৈ পাইছে এটো বেয়া হৈ আছে আৰু ইয়াক আমি কেনেকৈ ভাল কৰিম তাকে আপোনালোকক আজি মই সিম্পল ভাবে দেখাম ইয়াত কোনো সোল্ডাৰিংৰ দৰকাৰ নাই এটো আমি প্ৰথমতে আমি এটো খুলি লওঁ এটো খুলি লওঁ এটো এনেকৈ খুল খাব হাতেৰে কেতিয়াবা পটকে খুল খাই যায় কিন্তু কেতিয়াবা খুল নাখায় এনেকৈ এটো হৈছে ইয়াতে আপোনালোকে দেখিছে ইয়াতে এখন সাৰ্কিট আছে এমএসিডিসি এটো ইয়াৰে কোনোবা এটা এলইডি বাল্ব বেয়া হৈ আছে হয়তো কেবাটাও বেয়া হ'ব পাৰে আমি ইয়াক কেনেকৈ টেষ্ট কৰিব পাৰো কোনটো বেয়া হৈ আছে হেতু এটা আমি সিম্পল ভাবে আমি কোনো টেষ্টাৰ লোৱা নাই ইয়াৰ জৰিয়তে আমি টেষ্ট কৰিব পাৰো আমি প্ৰথমতে আপোনালোকে ইয়াতে লগাই লম সুইচটো দিবও পাৰে নিদিবও পাৰে এটা সব ইয়াতে দেখিছে ইয়াতে এটা বাল্ব জ্বলা নাই ইয়াতে আমি টেষ্ট কৰিলে এটো ইয়াতে দুইটা ইয়াতে প্লাস মাইনাস আছে বা প্লাস মাইনাসত আমি সুই দিলে মানে গম পোৱা যাব কোনটো বেয়া হৈ আছে এটো আমি এনেকৈ চাম এনেকৈ টেষ্ট কৰিব লাগিব আপোনালোকে চাব পাৰে ইয়াতে লগাই ইয়াতে লেপাটেপাকে আছে কাৰণে অলপ অসুবিধা হৈছে এটো বেয়া হৈ থাকিব পাৰে এটো চোৱা কাৰণে বাকি কিটা আহিছে এডালে আসলতে অসুবিধা হল অলপ ইয়াৰে এলইডি বিলাকৰ গেবিলাক খুব কম আৰু ইয়াৰ প্লাস মাইনাস যেটো উলাই আছে হেইটো খুব কম সেই কাৰণে আমি এডাল এনেকৈ বনাই লৈছো ইয়াতে কভাৰ কৰি লৈছো যাতে স্পাৰ্ক নহয় শৰ্ট নহয় এতিয়া আপোনালোকে এটো চাওঁচোন তো বেছি গ্যাপ হৈছে গ্যাপটো কম হৈছে সক আপোনালোকে
এইটো সম্ভৱ এই মাজৰটো এইটোৱে বেয়া আছে দেখিছেনে এইটো আমি চোৱাৰ পিছত এইটোৱে বেয়া আছে গম পালে নহয় এইটো বাল্ব আমাৰ এইটো বাল্বটো এতিয়া বৰ্তমান বেয়া আছে বুলি আমি ধৰিব পাৰিছোঁ এইটো চোৱাৰ পিছত এইটো ধুনীয়াকৈ জ্বলি উঠিছে দেখিছে নহয় যে আমি ইয়াৰ মাজৰ যিটো এলইডি সেইটো আমি আঁতৰাই দিম মাজৰ যিটো এলইডি সেইটো আঁতৰাই দিম এইটো জাষ্ট তাৰ যিটো বেয়া হেৰি এইটো এলইডি এইটো এৰুৱাই ল'লোঁ আপোনালোকে দেখিছে এইটো পটকৈ এৰাই গ'ল অসুবিধা নাই এতিয়া আমি কি কৰিম দৰাচলতে আমাৰ হাতত এলুমিনিয়াম ফয়েল থাকিব লাগে এলুমিনিয়াম ফয়েল মই কিনি অনা নাই ইয়াৰে আমুল বাটাৰ আনিছিলোঁ তাৰে ওপৰত এটা এলুমিনিয়ামৰ কভাৰ আছিল এইটোকে মই আপোনালোকৰ আগত তাতে পেষ্ট কৰি দেখাম খুব সৰুকৈ এলইডি বাল্ব যিটো আছিল এইটো মান সৰুকৈ কাটি ল'ব এলুমিনিয়ামৰ কভাৰটো খুব সৰুকৈ কাটি ল'ব লাগিব যাতে ইটো এলইডি লগত ইটো জইন হৈ নাথাকে এইটো কাটি ল'ব লাগিব এই এলইডি সমানকৈ ইয়াতে লাগি ধৰিছে আৰু ইয়াক আমি ডাইৰেক্টলি চেলো টেপ আছে চেলো টেপৰ জৰিয়তে আমি ইয়াক লগাই ল'ম যাতে ৰৈ থাকে আমি এইটো কৰিলোঁ ইয়াৰ কৰাৰ পিছতে আমি চাম এইটো জ্বলে নে নাই অৱশ্যে এইটো ভালকৈ সংলগ্ন হোৱা নাছিল সেইকাৰণে জ্বলা নাছিল এতিয়া আপোনালোকে চাওক এইটো এটা এলইডি লাইট আমি এলইডি লাইটটো বেয়া হৈ থকাৰ কাৰণে আমি তাক এলুমিনিয়াম ফয়েলৰ জৰিয়তে ইয়াক লগাই দিলোঁ এইটো এতিয়া সম্পূৰ্ণ ভাল হৈ গ'ল আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব পাৰে এইটো এইটো দেখিছে নহয় এইটো এটা ভাল এলইডি লাইট হৈ গ'ল এতিয়া এলইডি বাল্ব আমি বেয়া হৈ আছে নেকি চাওঁ এইটো অৱশ্যে বহুত দিন হ'ল বেয়া হৈ থকা এইটো কি হৈছে বাৰু চাওঁ এইটো অৱশ্যে ইয়াৰ ভিতৰৰ যি কেপাচিটৰ সেইটো বেয়া হ'ব পাৰে সেইকাৰণে ইয়াৰ
কোনো উমঘামেই নাই বৰ্তমানলৈ এইটো বাল্ব আসলতে ইয়াৰ ভিতৰত যিখন বোৰ্ড আছে সেই বোৰ্ডত কেপাচিটৰ আছে সেই কেপাচিটৰ কিটা বেয়া হৈছে চাগে সেইকাৰণে এইটো বাল্ব সম্পূৰ্ণ বেয়া আৰু হেতু কেপাচিটৰ হলনি কৰিলে হয়তো ভাল হ'ব কিন্তু তাতকে আমি হলনি নকৰো ইয়াৰ এলইডি বাল্ব কিটা যদি বেয়া হৈ থাকিলেতেন আমি ইয়াক সৰু এলুমিনিয়াম ফয়েল এটুকুৰা কাটিয়ে জাস্ট লগাই দিলে আঠাৰে লগাই দিলে হৈ যাব তেনেকুৱা ধৰণৰ যদি আপোনালোকৰ ঘৰত এনেকুৱা ধৰণৰ বাল্ব থাকে আপোনালোকে নিজে চেষ্টা কৰি চাব লাগে কিন্তু চাব যাতে কাৰেন্টৰ বস্তু নহয় হয় যেহেতু ইয়াতে যেতিয়া অলপ সেফটি কৰি লব যাতে ইয়াতে হাত সাত নালাগে অৱশ্যে হাত লাগিলেও কেতিয়াবা একো নহয় কিন্তু স্যান্ডেল বা তেনেকুৱা ধৰণৰ পিন্ধি লব আৰু পৰাপক্ষত এনেকুৱা এডাল লব এডাল বেছি ভাল খালি এডাল লওঁতে কি কৰিব ইয়াত কভাৰ যেহেতু নাথাকে আপোনালোকে পলিথিন এটা এনেকে ভৰাই লব তাৰ পিছতে হয়তো ইয়াতে আঠাৰে এনেকে ধৰি ললে বেছি ভাল আজিলৈ ইমানে আৰু ইয়াত এলইডি বাল্বটো ভাল কৰিব হলে আৰু বিভিন্ন উপায়েৰে ভাল কৰিব পাৰি ইয়াতে আপোনালোকৰ এলুমিনিয়াম ফয়েলৰ হলনি এটা আমি লেড মানে পেন্সিলত থকা পেন্সিলৰ গুৰি বিলাক ইয়াতে দি ইয়াতে আঠাৰ জৰিয়তে আমি এটো তেনেকে দিলেও আমাৰ জ্বলি উঠিব আৰু ঠিক তেনেকে আমাৰ এই সাৰ্কিটখনত যিবিলাক এলইডি বাল্ব আছে বেলেগ ভাল সাৰ্কিটৰ পৰা উঠাই আনি ইয়াত লগাই দিলেও এটো ভাল হৈ উঠিব পাৰে আজিলৈ ইমানে এটো এটা সিম্পল ভিডিও মই টেষ্ট কৰাৰ আকাৰে আপোনালোকক দেখাই চালো মই আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে চেনেলটো নতুন যেহেতু আপোনালোকে সাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলো আৰু যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ ভিডিও বনাই থাকিব পাৰো ধন্যবাদ